অসমৰ চৰকাৰী চাকৰি নমস্কাৰ বৰ্গ, ৱেলকাম টু মাই ইউটিউব চেনেল আসামিজ গভৰ্ণমেণ্ট জব। এই মুহূৰ্তত আপোনালোকৰ বাবে এটা গুৰুত্বপূৰ্ণ খবৰ আহি গৈছে যি বাই যে চাকৰিৰ ওপৰত লগতে আপোনালোকৰ অন্য ধৰণৰ খবৰসমূহ আপোনালোকৰ নতুনকৈ ঘোষণাসমূহ আহি গৈছে যে আপোনালোকৰ যি বাই যে চাকৰি আছে কেতিয়া আপোনালোকৰ এপ্লাই ডেট ঘোষণা কৰিছে, লগতে কেতিয়াৰ পৰা এপ্লাই হ'ব, লগতে আপোনালোকৰ যি ৰিজাৰ্ভেশ্যনৰ ওপৰত এটা নতুন ঘোষণা কৰিছে মুখ্যমন্ত্ৰী মহোদয়। আপোনালোকৰ যোৱাকালি যি এটা মিটিং হৈ গৈছিলে, এখন সভা হৈ গৈছিলে, তাতে আপোনালোকক প্ৰেছ মিট যোগে ঘোষণা কৰি দিছে। আপোনালোকে এই চাকৰিসমূহ কেনেদৰে আবেদন কৰিবলৈ হ'লে কি কি কৰিবলৈ সকলো কথা মই আপোনালোকক এই ভিডিঅ'তে ঘোষণা কৰাব। লগতে আপোনালোকে যিটো দেখিব পাৰিছে যে প্ৰেছ মিটৰ যোগে কি কি ঘোষণা কৰিছে আৰু লগতে আপোনালোকৰ যি মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছে, মই আপোনালোকক মুখ্যমন্ত্ৰীৰ বাইটো দেখাই দিম। আপোনালোকৰ মুখ্যমন্ত্ৰীৰ বাইটো মুখ্যমন্ত্ৰীয়ে কি ঘোষণা কৰিছে বাইজাৰ চাকৰিৰ ওপৰত, লগতে ৰিজাৰ্ভেশ্যনৰ কি কি ঘোষণা কৰিছে আপোনালোকে চাই লওক। যদি ভিডিঅ' ভাল পাই ভিডিঅ' লাইক কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকিব। আপোনালোকে ভিডিঅ'টো চাই লওক। জনগোষ্ঠীৰ লোকসকলক আৰু আদিবাসী লোকসকলক আমি 3% চৰকাৰী চাকৰিত সংৰক্ষণ দিয়াৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। ই নন ক্ৰিমিনেলিয়াৰ হ'ব লাগিব, তৎকালীনভাৱে কাৰ্যকৰী হ'ব। অহা 7 তাৰিখে যিটো আৰক্ষীৰ এডভাৰটাইজমেণ্ট ওলাব তাত এই 3% উপলব্ধ হ'ব। আদিবাসী লোকসকলক আমি 3% চৰকাৰী চাকৰিত সংৰক্ষণ দিয়াৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। ই নন ক্ৰিমিনেলিয়াৰ হ'ব লাগিব, অৰ্থাৎ MLA মন্ত্ৰীৰ ল'ৰা ছোৱালীয়ে ইয়াৰ সুবিধা নাপাব। ইট হেজ টু বি অনলি ফৰ নন ক্ৰিমিনেলিয়াৰ। আৰু তাৰ পৰিপ্ৰেক্ষিতত ৰাজ্য চৰকাৰৰ চাকৰিত 3% সংৰক্ষণ চাহ বাগিচাৰ মজদুৰ আৰু আদিবাসী লোকসকলে লাভ কৰিব পাৰিব আৰু এইটো তৎকালীনভাৱে কাৰ্যকৰী হ'ব পাৰিলে। আজি আমি মৰাণ আৰু মটক জনগোষ্ঠীৰ বাবে আৰু এটা আমি খুব ঐতিহাসিক সিদ্ধান্ত লৈছোঁ। সেইটো হ'ল যেতিয়া আমাৰ ACS আৰু APSৰ চাকৰি ওলায়, মৰাণ আৰু মটক জনগোষ্ঠীৰ বাবে আমি এটা মেজিষ্ট্ৰেটৰ চাকৰি আৰু এটা আমি DSPৰ চাকৰি, মৰাণৰ বাবে এটা, মটকৰ বাবে এটা, একোটাকৈ মেজিষ্ট্ৰেটৰ পোষ্ট আৰু মৰাণ মটকৰ বাবে একোটাকৈ আমি আৰক্ষী DSP ডেপুটি ছুপাৰিণ্টেণ্ট অফ পুলিচৰ পদ আমি সংৰক্ষণ কৰিছোঁ। অনাগত দিনত মৰাণ আৰু মটক জনগোষ্ঠীয়েও যদি চাহ বাগিচাৰ দৰে চাকৰি সংৰক্ষণ নিৰ্দিষ্ট হাৰত বিচাৰে, তাৰ বিষয়েও কেবিনেটে সহানুভূতিৰে বিবেচনা কৰিবলৈ সিদ্ধান্ত লৈছে। কিন্তু তেওঁলোকে জনজাতীয়কৰণৰ ওপৰত অধিক গুৰুত্ব দিয়া বাবে আমি ৰাজ্য চৰকাৰৰ চাকৰিৰ ৰিজাৰ্ভেশ্যন অনা নাই। যদি তেনেকুৱা ধৰণৰ আলোচনা হয়, মৰাণ আৰু মটক কমিউনিটিকো আমি সুকীয়া সংৰক্ষণ দিব পাৰিম। কিন্তু সদ্যহতে তেওঁলোকৰ লগত হোৱা মোৰ আলোচনা মতে এটা DSP পোষ্ট, এটা মেজিষ্ট্ৰেট পোষ্ট, 2টা জনগোষ্ঠীৰ বাবে আমি সংৰক্ষণ কৰাৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ।